हेलो एवरीवन, लिनमन एकेडमी ले आपनलोगक मय स्वागतम जनाइसु। मय सुमकी बरा, हिस्ट्री गेस्ट फैकल्टी। सो आपनलोगक हिस्ट्री मय पाम। सो लेट्स स्टार्ट विथ द टुडेज टॉपिक, असम हिस्ट्री। असम हिस्ट्री बुली कोले एक्चुअली आमी की विषयत आमी बिशेष ध्यान दिब लागिब जदि आमी साउ। सो मय अकमान थुलमुलके अकमान डिस्कस करि दिउ। सो असम हिस्ट्री बुली कोले आमी एनशियन्ट पार्ट टु, ठीक आछे, देन आमार मेडिएवल, ठीक है, और देन आमार मॉडर्न। ओके, लाइक इंडियन हिस्ट्री। सो आमी मेनली तीन पार्टते फोकस करिबो लागिबो। सो आजि आमी जितु टॉपिक लैछो, हे टॉपिकटो आमी मेनली मेडिएवल पार्ट परा लैछो। और अहोमर हिस्ट्री बुली कोले, मेडिएवल बुली कोले आमी मेनली अहोम्स, अहोम्सक आमी जानिम। और अहोम्सरे आमी आजि एटा पार्ट, आर्ट एंड कल्चर ड्यूरिंग द रेन ऑफ रुद्रसिंह, हे पार्टटो आजि आमी डिस्कस करिबले गय आछो। सो रुद्रसिंह बुली कोले आमार मनले कि क्वेश्चन बेसिके आहे बारो, इन गेसेस। सो जदि आमी साउ रुद्रसिंह बुली कोले आमार एटाय मनले आहे जे बिहु, हकि नहय, बिहु फर द फर्स्ट टाइम अहोमत जदि सेलिब्रेट करिसिले कुने, कुनजन रजाय, एतु कोले आमार मनले एटा क्लिक करे, हेतु होइसे रुद्रसिंह। सो रुद्रसिंह मानुजन तेउ आसिले गदाधरर पुत्र। आरो गदाधर जिमान एजन एग्रेसिव रूलर आसिले, तेउ जेनेके कंट्रोल करिसे गुटे टेरिटरी तो, किन्तु रुद्रसिंह तेउके अलप अपोजिट आसिले। रुद्रसिंह अलप काइंड हार्टेड आसिले, तेउ कल्चरली एक्टिव आसिले, आरो तेउके आमार अहोमर आहोम पिरियडर आर्किटेक्चर पायनियर बुली कोले आमी बेया नहब, कारण तेउ टाइमते गुटे आर्किटेक्चर एटा हाई पिकत चलिसिले, ठीक आछे। सो ए कथाखिनि आमि कोरबरा गम पाउ हिस्ट्री लगते। मैं और एटा कथा कय गइछो, हिस्ट्री आमि जेतिया पढ़िम तेतिया आमि किसुमान कथा तार लगत रिलेट करि करि पढ़िले भाल हय, जे आमि कोरबरा पाइछो एखिनि, कुनखन बुरंगी पर आमि लैछो, कुनखन बुरंगी आमाक हेल्प करिसे, कुनटो क्रोनिकले आमाक हेल्प करिसे, किबा एपिग्राफी देखिनि लिखा आछे नेकि। सो दिस आर वेरी इम्पर्टेन्ट थिंग्स व्हेन वी स्टडी हिस्ट्री, बिकज आम इतना मास्टरी कर, ठीक है, कारण आम इतना कम्पिटिटिव एग्जाम क्रेक करा। कम्पिटिटिव एग्जाम बस्तुह प्रयोजन, जिमान प्री और मेन्स पार्सपेक्टिव आम एग्जाम विचार। ओके, राइट। सो लेट्स स्टार्ट विथ रुद्रसिंह। मैं अक दूँ, सो रुद्रसिंह जी रेन आसे सिक्सटीन नाइन्टी सिक्स टू सो सेवेन्टीन फोर्टीन। सो मैं कमेन्ट सेक्शन अपने जानवसन समयकण रुद्रसिंह कन्टेम्परे रूलर जी इंडियन मुगल रूलर कौन आसे, सो आपे मैं मोबाइल कमेन्ट सेक्शन में आपन मैं यार आंसर, ठीक है। सो एनीवेज रुद्रसिंह टाइमिंग जथेष आर्मी, ठीक है, तो जथेष इनवेजन कारण नियो वैष्णव वाइट मुभमेन्टर कारण जथेष काम करे। कि आज आम ये क्या डिस्कस नक, आज मेनलि फोकस कर आर्ट एंड कल्चर। ओके, हिस्ट्री जी पढ़ू तार गवर्नेंस सेक्टर तो पढ़ लगे, जिको हिस्ट्री पढ़ले गोम गवर्नेंस सेक्टर जो राजाजने के गवर्न करे पार्टिकुलर टेरिटरी तो, तार पाछत आमि तार तेउ कि कि धरणर डेवलपमेंट करिसिले, इज देयर एनी वार प्लेड बाय हिम, बा तेउ कि कि धरणर एनेका इम्पर्टेन्ट काम करिसिले, हेखिनि आमि मन राखिब लागे। सो आमि आजि पार्टत आमि एटा बस्तु डिस्कस करू, हेतु होइसे रुद्रसिंहर टाइमिंगत आर्ट एंड कल्चर तो कि कि आसिले। ओके, सो रुद्रसिंह आसिले तेउ तेउ आसिले जयमतीर पुत्र, जेतु मय कइसे गदाधरर जयमतीर तेउ पुत्र हय, आरो तेउ आर्ट एंड कल्चर उपर बहुत इंटरेस्ट आसिले। তেও ইভেন নিজৰ আমাৰ অসমত এটা পোষ্ট এটা খেল তেও ক্রিয়েট কৰিছিলে। সো খেল ইন এসেন্স মইটো গেমছৰ কথা কোৱা নাই, ঠিক আছে। সো খেল মই এটো কব কৈছো যে এটা পোষ্ট খেল বুলি যেটো কৈছিলে, সো খেল এটা তেও স্টার্ট কৰিছিলে, আৰু দ্যাট খেল ওয়াজ নোন এজ বৈৰাগী। এটো অলপ প্ৰিলিমছ পার্সপেক্টিভত আপোনালোকে ইন্টাৰেষ্ট দি লব দেই। বৈৰাগী এটা পোষ্ট আছিলে, তাত কি হৈছিলে, এই বৈৰাগী সকলক তেও কান্ট্ৰি बेलेग पार्टसले पठाइसिले जाते तक गई पे पार्टिकुलर प्लेस तो सोशियो इकोनमिक लाइफ तो केनेका होय, कल्चर तो केनेका होय, सेतु जदि एखिनि तेउ साब पारे, आर तात तेउ निजर माजर जदि इनकर्पोरेट करि पेले आमार अहोम स्टाइलर लगत जदि मिलाब पारे। सो बैरागी बस तेनेका एटा पोस्ट आसिले। ओके, यार पर आमी गम पाउ जे रुद्रसिंह किमान फेसिनेटेड आसिले सो टुवर्ड्स मिंगलिंग विथ अदर रूलर्स, राइट। नेक्स्ट, तेउ अकल जे आउटसाइडर हेरियर कारणे जे
কালচারত যে তেও ইন্টারেস্ট লৈছে তেনেকা নহয় তেও ইভেন আমাৰ ইন্টারনাল যিখিনি গেমস এণ্ড স্পৰ্টছ আছিলে হেখিনিকো তেও কি কৰিছিলে ইনস্পায়াৰ কৰিছিলে ইনস্পায়াৰ কৰিব কাৰণে তেও কি ৰাখিছিলে কিছমান তেও পোষ্ট ক্রিয়েট কৰিছিলে কি কি পোষ্ট ক্রিয়েট কৰিছিলে তেও ক্রিয়েট কৰিছিলে আমাৰ যিখিনি গেমস এণ্ড স্পৰ্টছ যেনেকে কুকুৰা সুৱা ওকে কুকুৰা সুৱা তো এই পোষ্টটো কি হয় যিখিনি আমাৰ কুকুৰা যুঁজ হয় সেই কুকুৰা যুঁজখিনি কেনেকৈ খেলাব তাৰ কাৰণে তেওঁ ক্ৰিয়েট কৰিছিলে এইটো পোষ্ট ঠিক তেনেকৈ আৰু এটা পোষ্ট আছিলে হেনছুৱা অকে আৰু এটা পোষ্ট আছিলে আমাৰ অসমৰ যিখিনি ডান্স মিউজিক এইখিনি কাৰণে তেওঁ লোকেল যিখিনি আমাৰ লোকেলাইজ হয় তেওঁলোকৰ কাৰণে তেওঁ এটা পোষ্ট ক্ৰিয়েট কৰিছিলে কি আছিলে বাৰু অকে গায়ন বৰুৱা एंड सत्रिया बोलवा ओके सो ए गुटे कथाखिनि को फुमाय जाय एखिनि आर्ट एंड कल्चर ड्यूरिंग द रेन ऑफ रुद्रहिंग फुमाय जाय नेक्स्ट लगते आमी आरो एटा कथा पादो ते बहुत विजनरी आसिले ते निजर प्लेस तो ভাল দৰে মেকওভার কৰিব জানিছিলে আৰু হেই কাৰণে তেও যিখন আমাৰ যিটো তেও ক্যাপিটেল আছিলে হেই ক্যাপিটেল সিটিটো তেও মেটেকালে কনভার্ট মানে মেটেকা নামৰ এটা প্লেস আছিলে প্লেসটো তেও রিনেম কৰিছিল আৰু রিশেপ কৰিছিল রংপুৰ সিটি হিচাপে গনি তো কে রংপুৰ সিটিখন ভাল দৰে কার্ভ কৰিবৰ কাৰণে তেও এজন আর্কিটেক্ট আনিছিল কৰপৰা আনিছিল তেও বেংগালোৰ পৰা এজন আর্কিটেক্ট আনিছিল সো এটো এটা কোয়েশ্চন হয় আপোনালোকে মোক কমেন্ট সেকশনত জনাবছোন যে সেই আর্কিটেক্টজনৰ নামটো কি আছিল রাইট সো সেই আর্কিটেক্টজনে আমাৰ অসমত আহোমসকলৰ কাৰণে যথেষ্টখিনি অৱদান আগবঢ়াই থৈ গৈছে তেওঁ যথেষ্টখিনি মনুমেণ্টছ ইয়াত বনাই থৈ গৈছে সো আমি যিখিনি রংপুৰত মেইনলি যিখিনি তেওঁ বিল্ডিং বনাইছিলে রুদ্রসিংহৰ দিনত সেই মেইনলি গোটেইখিনিয়ে সেই আর্কিটেক্টজনৰ ইনস্পিরেশনতে বনোৱা হৈছিলে ইভেন তাৰ পাছতো যিখিনি ৰজা আহিছিল সেই ৰজাখিনিকো সেই আর্কিটেক্টজনে হেল্প কৰিছিল আমাৰ যিখিনি বিল্ডিংছ আছিল সেইখিনি বনোৱা সো ওয়ান অফ দ্য মোষ্ট ইম্পৰ্টেণ্ট আর্কিটেকচাৰ অফ রুদ্রসিংহ বুলি ক'লে কি হয় বাৰু এনি গেছেছ সো হেতুৱে হৈছে জয়দৌল অকে জয়দৌল সো জয়দৌল তেওঁ মাকৰ নামত এইটো তেওঁ উচৰ্গা কৰিছিল তেওঁ মাক জয়মতীৰ নামত তেওঁ জয়দৌল ৰাখিছিলে আৰু তেওঁ ৰাখি আৰু তেওঁ এক্সকেভেশ্যন কৰাইছিলে কি কৰাইছিলে তেওঁ জয়সাগৰ টেংক ওৱান অফ দ্য লাৰ্জেষ্ট মেন মেড টেংক অফ কৰবাৰ কবচোন আপোনালোকে মোক কৰ হয় এইটো অসমৰ বুলি গম পাইছোঁ কিন্তু লাৰ্জেষ্টটো অল অভাৰ ইণ্ডিয়াত নে অসমত নে এছিয়াত নে ক'ত হয় এইটো কমেণ্ট ছেকশ্যনত আপোনালোকে মোক জনাব সো জয়সাগৰ টেংকো তেওঁৱে খন্দাইছিলে মেন মেড এটা ইনফ্ৰাষ্ট্ৰাকচাৰ হয় আৰু লগতে তেওঁ কিছুমান ব্ৰিজেছ বনাইছিলে ষ্টোন ব্ৰিজ আমি যদি ভালকৈ লক্ষ্য কৰোঁ মেইন পাৰ্স্পেক্টিভত যদি আমি ভালদৰে চাওঁ ইয়াৰ আগত গদাধৰ সিংহ আহিছিলে ঠিক আছে তাৰ আগতো আমাৰ যথেষ্টখিনি ৰুলাৰ্ছ আহিছিলে লাইক জয়ধ্বজ চক্ৰধ্বজ তেওঁলোকেও যথেষ্টখিনি ৰোডছ এণ্ড ব্ৰিজেছ বনাইছিলে কিন্তু যিটো কনষ্ট্ৰাকশ্যন আমাৰ ৰুদ্ৰসিংহৰ টাইমিঙৰ পৰা ষ্টাৰ্ট হ'ল যিখিনি টেম্পলৰ ষ্টাইল যিখিনি মানে মানে ইনফ্ৰাষ্ট্ৰাকচাৰ যিখিনি মানে তেওঁ ইনকৰ্পৰেশ্যন কৰিলে বাহিৰৰ পৰা আনি পেলাই চ' সেই ষ্টাইলটোকে সুকীয়া বুলি কোৱা হয় অ'কে চ' তাৰ আগত এইখিনি কিন্তু বস্তু আগৰ সময়ত নাছিলে যদিও উমানন্দ টেম্পল বনোৱা হৈছিলে ঠিক আছে যদিও প্ৰতাপ সিংহই কিছুমান টেম্পল বনাইছিলে বিশ্বনাথত বনাইছিলে কিন্তু সেইখিনিৰ লগত ৰুদ্ৰসিংহৰ এই ক্ৰিয়েটিভিটি কিন্তু মেচ কৰা নাছিলে বিকজ ৰুদ্ৰসিংহই তেওঁ নিজৰ ভিজনেৰীটো বহলাই চাইছিলে আৰু তেওঁ মোগলৰ পৰা কিছুমান ইনস্পিৰেশ্যন লৈ পেলাই তেওঁ নিজৰ কোৰ্টত ইউজ কৰিছিলে ইভেন তেওঁ মোগলৰ যিখিনি ড্ৰেছ হয় সেই ড্ৰেছখিনিও নিজৰ কোৰ্টত ইউজ কৰিছিলে আৰু তেওঁ ভাল ভাল স্কলাৰছো দিয়াৰ পৰা পঠাইছিলে পঢ়িবৰ কাৰণে বাহিৰলৈ বিহাৰ আৰু বেংগলৰ বাহিৰত মানে তেওঁলোকক পঠাইছিলে ব্ৰাহ্মীণ বয়জ কিছুমানক যে ভালদৰে তাত এটা এটা স্কলাৰ বনি আহিব পাৰে চ' ৰুদ্ৰসিংহৰ ভিজনেৰীটো আমি যদি এটা এক্সাম্পলিৰ ওৱান বুলি কওঁ সেইটো ভুল নহ'ব মই ভাবোঁ আহোম হিষ্ট্ৰীত চ' সেইকাৰণে মই ভাবোঁ ৰুদ্ৰসিংহ ৱাজ দ্য মানে মেইন পায়নিয়াৰ ৰিগাৰ্ডিং দ্য আৰ্কিটেকচাৰ অফ আহোমসকল আৰু ইয়াত মই এটা কথা যদি নকওঁ একেবাৰে মিছা হৈ যাব ৰুদ্ৰসিংহৰ বিষয়ে পঢ়া সেইটোৱে হৈছে ৰংঘৰ অ'কে চ' ৰংঘৰৰ কথাটো কি হয় আমি যদি চাওঁ ৰংঘৰটো হৈছে আমি ভালদৰে জানো যে হু কনষ্ট্ৰাক্টেড ৰংঘৰ বুলি ক'লে আমি এটা আনচাৰ দিওঁ যে প্ৰমথ সিংহ ৰাইট প্ৰমথ সিংহ কাৰেক্ট হয় ঠিকেই কনষ্ট্ৰাক্টেড বুলি ক'লে প্ৰমথ সিংহ হয় কাৰণ আজিৰ ডেটত যিটো ৰংঘৰ আছে সেইটো প্ৰমথ সিংহই বনাইছে কিন্তু যদি আমি ভালদৰে গম পাওঁ আমি হিষ্ট্ৰীটো
ভালৰে যদি চাও এটা প্ৰিলিমস পাৰ্সপেক্টিভত মই কৈ আছো ৰং ঘৰৰ যিটো বেস হয় ভেটি হয় সেইটো যিটো বেম্বো অকে আৰু উনেৰে যিটো বনোৱা হৈছিলে সেই গোটেই বস্তুটো কিন্তু কাৰ ব্ৰেইন চাইল্ড হয় সেই ব্ৰেইন চাইল্ডটোৱে আছিলে আমাৰ ৰুদ্ৰসিংহ আৰু সেই ৰংঘৰ পেভিলিয়নটো এম্পি থিয়েটাৰটো এতিয়াও আমি জানো যে এছিয়াৰ ভিতৰত মানে ফাৰ্ষ্ট যিটো পেভিলিয়ন হয় আৰু সেই ৰংঘৰটো তেওঁৱে তাত বনাইছিলে সো ইমানখিনি আমি ৰুদ্ৰসিংহৰ বিষয়ে আজি ডিছকাছ কৰিলোঁ সো নেক্সট পইণ্টছখিনি আমি আমাৰ নেক্সট ক্লাছত ডিছকাছ কৰিম আই হোপ আপোনালোকে বুজি পাইছে বিকজ হিষ্ট্ৰী বহুতে টপ বুলি ভাবে মই ভাবোঁ কাৰণ মেক্সিমাম চায়েন্স বেকগ্ৰাউণ্ডৰ পৰা গভৰ্ণমেণ্ট এক্সামছ ক্ৰেক কৰিবৰ কাৰণে আহে কিন্তু আমি যদি টাইম লাইন ৰিলেট কৰি কৰি যদি ভালদৰে পঢ়োঁ তেতিয়াহ'লে মই নাভাবোঁ যে এইটো টান বুলি ভেৰি ইণ্টাৰেষ্টিং ওৱান সো সেইকাৰণে মই ভাবোঁ সকলোৱে ভিডিঅ'জখিনি ফ'ল' কৰিব যদি ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব থেংক ইউ এভৰিওৱান